হ্যালো গাইস, কি খবর আপোনালোক? আশা করো সকলো ঠিকে আছে, মোৰ ঠিকে আছে। ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো এফালে আপোনালোক চাব পাৰে, ঘৰতে আছো, এতিয়া ওলাই যাম। আজি আজি ভিডিওটো খাটৰাকে বনাম বুলি ভাবিছোঁ, আৰু বহুত দিন ৰেকৰ্ড দিয়া নাই, আজি দিমগে। তো এইফালে আপোনালোকে ঘৰতে এবাৰ চাই লওক, বোলে চিচ নাই নাই, মই ভিডিঅ' বনালে সদায় ৰখিয়ে থাকে ওচৰত। তো এইফালে এতিয়া দেখিছে বাইক ৰেডি, গাড়ী ৰেডি, বাইকত চাবি তাবি লগাই থোৱা আছে। এইফালে ৰেডিটো ৰেচ ওলাই গ'ল, দেখিছে। তো এতিয়া আগফালৰ পৰা এবাৰ চাওক, এইখন বাইকখন আৰু গাড়ীখন ইয়াতে থোৱা আছে, ওলাব পৰা নাই, বোকা হ'ল কাৰণে ওলাব পৰা নাই। তো এতিয়া একেবাৰে ৰ'দ দিলে মানেহে গাড়ীখন ধুনীয়াকৈ উলিয়াম। ৰ'দ দি আছে মানে, ৰাস্তা পদূলিবিলাক শুকুৱাকৈ নাই, হ'বগৈ আৰু বেছিদিন নাই। বাইকখন এটা চাওক, ধুনীয়া লুক দিছে, LED-টো ভাল লাগিছে, হয় নাই? তো এইফালে ধুনীয়াকৈ এতিয়া ঘৰৰ পৰা ওলাই যাম। এতিয়া ড্ৰেছ চেছবিলাক বদলাই লওঁগৈ, তাৰপিছত গৈ থাকিম মটৰ ব্লগিঙত। আপোনালোকে লগ পাব, আজি পুৰা উৎপাত হ'ব, তো চাই থাকিব, ঠিক আছে? ব'লা। চ' গাইজ, এতিয়া আহি গ'লোঁ মটৰ ব্লগিঙত, আপোনালোকে দেখিব পাইছে। তো এতিয়া ব'লক, গৈ থাকোঁ। আৰু আজি মানে ক'ত গৈছোঁ কি নাই আপোনালোকে হয়তো এতিয়ালৈকে গম পোৱা নাই, আজি ভিডিঅ'টোতো ধমাকেদাৰ হ'ব। আজি মানে আৰু এটা বিশেষ কাৰণ আছে, মোৰ নতুন দোকান এখন যে মই ল'লোঁ, সেইটো আপোনালোকে ইনষ্টা ৰিলছত চাইছিলে নে নাই চোৱা মই গম নাই পোৱা বৰ্তমান, এতিয়ালৈকে আপোনালোকে কমেণ্ট কৰিব। যদিহে নাই চোৱা, মই জোতা দোকান এখন খুলিলোঁ আৰু বহুত বহুত দিনৰ পৰা দি আছিলোঁ, ইনষ্টাত দেখিছিলে আপোনালোকে। চবেই মানে বিশ্বাস নকৰে যে সঁচাকৈ দিবনে নিদিয়ে, কিছুমানে সেইটো ভাবে যে ঠগি দিম নেকি, পাঁচশ হেজাৰ কাৰণেনো ঠগিম নেকি, সেইটো জনা শুনাই কথা। জোতা এযোৰ কাৰণেতো মই ঠগি নিদিওঁ ভাই, জোতা দোকানে টেনশ্যন ল'বলৈ নাই। ৱেবছাইটত লিংক চিং চব দি দিম ডিছক্ৰিপশ্যনত, আপোনালোকে কণ্টেক্ট কৰি নম্বৰ মোৰ মেনেজাৰ আছে, আপোনালোকে সিহঁতক কণ্টেক্ট কৰি জোতা দিব পাৰে। এতিয়া ব'লক, মই জোতা দোকানখন আপোনালোকক দেখাম, ঠিক আছে? আগত গৈ দেখাই আছোঁ। আৰু এইফালে মই বহুত দিন হ'ল মটৰ ব্লগিংটো ভালকৈ বনোৱা নাই, আপোনালোকক হয়তো বহুত দিন মিছ কৰি আছে আৰু বৰো হৈ গৈছে চবেই মোৰ ভিডিঅ' চাবলৈ নাপায় পিনি, হয় নাই? ব'লক। দেখিছে আজি ভাল লাগিব আপোনালোকক আৰু মোৰো ভাল লাগিব, ব'লক। সদায় ইয়াত আজিকালি ইমান গাড়ী থাকে, কিবা হৈছে চাগে ক'ৰবাত। তো এতিয়া মই লৈ ল'ম লেফ্ট, বাপৰে কি চাউণ্ড দিছে, চাউণ্ডটো শুনিছে নাই? অলপ গৰম হৈ গ'লে মানে মানে পূৰা বাজে মানে। তো গাইজ, আজি অলপ ফালিম, ঠিক আছে? এইটো টাইমত ফালা ফালি কৰিবলৈ ইমান এটা ভাল নহয়, কাৰণ এইটো টাইমত স্কুল চিস্কুলবিলাক ছুটি দিয়ে মানে। তো সেইটো কাৰণে এক্সপ্ৰেছ লাহে লাহে যাওঁ, এতিয়া সৰু ল'ৰাবিলাকৰ কথাটো পুলুক পতাক ওলাই দিয়ে ন, তো ৰিক্স হৈ যায় বহুত। তো সেইকাৰণে এইডোখৰ ধুনীয়াকৈ লাহে লাহে গৈ থাকোঁ, ঠিক আছে? তাৰপিছত আগত গৈ জেগা চাই পিনি দিয়া হ'ব। আৰে ভাই, ইমান ডাঙৰ গাড়ী, গাড়ীখন অঁ, মই ভাবিছোঁ মোকে ক'লে নেকি কিবা, বাইকখন চলাই পিনি কিন্তু মা কচম মজা লাগে দেই, ইমান স্মুথ, ইমান কোমল হৈ আছে ন বাইকখন। সেইকাৰণে মই এখন চাইলেঞ্চাৰ টাইলেঞ্চাৰ এতিয়ালৈকে খোলা নাই আৰু পটককৈ নোখোলোঁ এখন, কেতিয়াবা এদিন যদি দিব লাগে চুকনটো আপোনালোকে কমেণ্ট কৰিব, তেতিয়া দিম, ঠিক আছে? পটককৈ খুলি দিলে মানে মানে বাইকখন বেয়া হোৱাৰ চান্সটো বহুত থাকে। দেখিছে কি চাউণ্ড, গাইজ বাইপাছ ফালে দিয়ে ওলাই দিম। দেখিছে সেইফালে বাইপাছ পাই গ'লোহি,
আহিছে মা কথা হৈছে এখন চকা কিটা পাহিলি যায় গম পাছ না গাইছ বেছি স্পিডটা ফালিব নোৱাৰি নহ'লে টায়াৰ কিটা যিটোকে আহিলে এনেকে ভয় খুৱাই দিলে মানে 160 মানত গ'লে যে এনেকে ডাইৰেক্ট উল্টাই দিব মানে ক'ৰবাত পাল্টাই যাব আপোনালোকে এখানে যে নকৰিব এতিয়া চকা কিটা এখানে মই কওঁ যে টায়াৰকেইটা ভাল লাগে এইকেইটা টায়াৰ মানে ফালিব নোৱাৰি মই গম পাওঁ এইকেইটা টায়াৰ অলপ ৰিক্স আছে বুলি কিন্তু হ'লেও দিছিলোঁ কিন্তু গম পাই গ'লোঁ কি হৈ গৈছে হে হে এনে আহিলে যিয়ে নহওক বলক গৈ থাকোঁ বেছি অভাৰ হ'ব লাগিব স্পীড মোৰ দোকানখন আছে হিজুগুৰি গাৰ্গাঁও মোৰ অপজিটত মই এতিয়া আপোনালোকক ক'ত আছে কি নাই চব দেখাই দিম আৰু কি কি মাল ষ্টক আছে কি কি নাই কিমান দামৰ পৰা কিমান দামলৈকে আছে চব দেখাই দিম ঠিক আছে বলক গৈ থাকোঁ আৰু মিটাৰটো শ্ব' নাই কৰা তেল 300-400 টকা ভৰালোঁ তেল হ'লেও তেল নুঠিলে ৰে কিবা এটা হৈছে হবা মাফিয়া মাফিয়া ৰেডি হৈ আছে আপোনালোকৰ কাৰণে ঠিক আছে মাফিয়া আহিব আৰু কেইদিনমান পিছত আৰু অটো ব্লগিঙত যোনটো জোচ যোনটো ভাল পোৱা মানুহৰ সেইটো কিন্তু নৰ্মেল ব্লগত নাই এয়াৰ মৰম আৰু ভাল পোৱা বেলেগেই মানে বেলেগেই ল'ৰাখনৰ বেলেগেই জোচ হয় নাই কমেণ্ট এটা কৰি দিবা ঠিক আছে আৰু ব'লক এতিয়া তাত মই আপোনালোকক বহুত কিবাকিবি দিম আৰু কেইটামান আপোনালোকক বিহু গিফ্ট দিম ঠিক আছে এই ভিডিঅ'টো যোনে ব'লক তাতে গৈ পিনি ধুনীয়াকৈ কওক আৰু বুজাই দিম আপোনালোকক বিহু গিফ্ট পাই যাব আপোনালোকে জোতাও পাই যাব পাৰে চেণ্ডেলো পাই যাব পাৰে বহুত ভাল ভাল জোতা আছে ঠিক আছে চব পাই যাব পাৰে টেনশ্যন নল'ব আৰু এযোৰ লগত এযোৰ অফাৰ আছে আৰু জোতাৰ লগত চেণ্ডেল অফাৰ চলি আছে ফ্ৰী পাব জোতাৰ লগত চেণ্ডেল ফ্ৰী আৰু আপোনালোকে যদি বেছি চেণ্ডেলৰ কালেকশ্যন নাই চেণ্ডেল 20 জোৰমান আছে সোনকালে আহক 20 জোতা লওক 20 জোৰ চেণ্ডেল ফ্ৰী পাওক আৰু এযোৰ লগত এযোৰ ফ্ৰী পায় টেনশ্যন ল'বলগীয়া একো নাই আপোনালোকে আহিব নিশ্চয় কমেণ্ট কৰিব চব ধুনীয়া ধুনীয়া মাল পাই যাব আপোনালোকে টেনশ্যনে নল'ব ঠিক আছে আৰু মই যিহেতু কাম কৰিছোঁ মোৰ কামত আপোনালোকে একো বেয়া নাপায় যদি দুদিন পিন্ধাৰ পিছতো যদি জোতাযোৰ বেয়া বুলি কয় মই ডাইৰেক্ট আপোনালোকক ৰিটাৰ্ণ দি দিম আপোনালোকে টেনশ্যন নল'ব ঠিক আছে সেইটো টেনশ্যন ল'বলগীয়া নাই মানে সেইটো মই গেৰেণ্টি দিছোঁ আপোনালোকে একদম নিশ্চিন্ত হৈ পিনি পিন্ধিব আৰু ভাল ভাল জোতা যোন কিছু লোকে দিয়ে 25,000, 26,000, 27,000, 28,000 3,000 হ'ব সেইকিলো আমি দিম 1,500, 1,900 ভিতৰত আপোনালোকে আপোনালোকে আহি ডাইৰেক্ট কমেণ্ট কৰিব ঠিক আছে আৰু এইফালে মই এফালে আপোনালোকে চাব পাৰে কাক লগ পাই গৈছোঁ ৰাস্তাৰ মাজতে এইফালে চাওক গদা আৰু দীপ ৰুণ দুইটাকে লগ পাই গৈছোঁ দেখিছে নাই ক'ত যাওঁ হা অই মোৰ জোতা দোকানখন নাচাওকে বৈ ইয়াতে আছে আৰে কেমেৰা অন হৈ আছে ইয়াতে আছে দোকানখন বৈ মজা মজা আছে জোতা খালি অঁ এফালে পৰা দেখিলা নেকি কাৰোবাক অঁ এফালেই যাম চলো অঁ এহেঁতক বাকাৰা বনাম এতিয়া লোৱা মেজি মই ল'লেই হয় আকৌ এতিয়ালৈকে মোৰ জোতা কিমান চেল হ'ল আপোনালোকে জানে এতিয়ালৈকে মোৰ 30 জোৰমান জোতা চেল হৈ গ'ল আৰু 30 জোৰমান জোতা কিছুমানে ল'লে অনলাইন কিছুমানে ল'লে অফলাইন আৰু চবেই ভাল পাইছে কোনো এতিয়ালৈকে কমপ্লেইন মৰা নাই যে জোতাযোৰ বেয়া বুলি এতিয়া অকল যোনে নাই লোৱা সিয়ে পস্তাই আছে ঐ মোৰ জোতা এযোৰ লগত চেণ্ডেল ফ্ৰী পাবি লৈ ল'বি বৈ জোতা যদি এযোৰ দিং ল'বি নহয় চেণ্ডেলযোৰ ফ্ৰী পাবি পুমা অৰিজিনেল অঁ কমটি দামতে দিম কব বৈ সঁচাকৈ দিম 300-400 পাই যাবি সঁচাকৈ পাই যাবি সেইখিনি খালি অকণমান ল' কোৱালিটি হ'ব জোতাযোৰ দাম যে 2,500 টকীয়া জোতাযোৰ লগত 1,500 টকীয়া চেণ্ডেল ফ্ৰী চলো
সোগা সিটা ম পামগে আৰু মই দোকানখন এতিয়ালকে পোৱাগে নাই আৰু 2 মিনিট যাত্ৰা ইয়াৰ পৰা এটো আপোনালোকে গাৰগো মটৰ দেখিব পাইছে অলপ আগতে বলক মই আপোনালোকক ধুনীয়াকৈ দেখাই আছো আৰু আহিব আপোনালোকে ধুনীয়াকৈ ভাল পাব আহি আৰু মোক লগ কৰি যাব আপোনালোকক লগ কৰিম ভাল লাগিব একেলগে হয় নাই বলক এফালে আৰু মই দোকানখন এতিয়ালৈকে কালাৰ চালাৰবিলাক ধুনীয়াকৈ কৰা নাই ভিতৰত বহুতখিনি কাম আছে মোক পোষ্টাৰ ওষ্টাৰ লগাবলৈ আছে মানে ওপৰত আছে মোৰ দোকানখন ওপৰত দেখিছে আপোনালোকে এতিয়া ব্লগ গৈ থাকোঁ দেই কোনে অঁ বিষয় কোৱা ভাল ভাল ক'ত যোৱা তো এইফালে মোৰ দোকানখন এইফালে উঠি যাব লাগিব আপোনালোকে এইফালে উঠি আহিব আৰু এইফালে উঠি যাব লাগিব অলপ লাইন কাটি গ'ল অঁ তো এতিয়া আমি পাই গ'লোঁ দোকান আৰু এইফালে আমাৰ কালেকশ্যন এতিয়া দেখিব পাব চব এইখন চাওক এতিয়া মই গোপ্রো কোৱালিটিত আপোনালোকক নেদেখাওঁ এতিয়া মোবাইল কোৱালিটি চাওক ইয়াত মোবাইলটো ইমান ভাল নালাগে গোপ্রোটো ইমান ভাল কোৱালিটি নাই অহা বোলে দোকানত আহি পাই গ'লোহি চাওক এতিয়া মোৰ দোকানত কালেকশ্যন চাওক আপোনালোকে কেনেকুৱা কেনেকুৱা লাগে আপোনালোকক ওপৰ কিজোটো দেখি গম পাইছে চাল লাগিছে হয় নাই তলৰ ফালেও চালিয়া চালি আছে চাওক চাওক কিমান চাব আহি আছে এতিয়া বৰ্তমান অঁ অঁ এয়া আমাৰ মেনেজাৰ এজন আৰু এজন এজন মেনেজাৰ দেখিছে সব ধুনীয়া ধুনীয়া আহি আছে মোৰ দোকানত গৈ আছে দোকানত ইয়াত তলত আছে মানে এইটো খালী হৈ গ'ল আৰু আমাৰ এতিয়া চেণ্ডেলখিনি উলিয়াচোন এবাৰ মানে ফ্ৰী অনলাইন বুকিং কৰিলে আপোনালোকে ফ্ৰী পাই যাব আৰু আহিলেও ভাল ভাল পাই যাব এইটো ইমান এটা খাচ লগা নাই ব্লেক জুট চাল লাগে এনেই ফ্ৰী দিবৰ কাৰণে আনিছোঁ ধুনীয়া ধুনীয়া কেইযোৰমান চাল লাগিছে মানে মোক চাল লগা নাই তহঁতক চাল লাগিব এইকে চব শুনছোঁ তই টেনশ্যন নল'বি আহিবি পাই যাবি ধুনীয়া দামত এইযোৰ গজাৰ কাৰণে বুক কৰি থৈ দিম বাৰু আমি আৰু এইফালে চাওক আপোনালোকে আহক চবেই ধুনীয়া ধুনীয়া কালেকশ্যন লৈ যাওক ইয়াৰ পৰা কোনটো ভাল লাগে কোনটো বেয়া লাগে চাই মোক কমেণ্ট কৰিব ভাল ভাল ৰেটত দি দিম আৰু আমাৰ দোকানখন ইয়াতে আছে এইফালে 4 নম্বৰ গেটৰ অপজিটত অলপ আগত 4 নম্বৰ গেট আছে জুগুৰি আহিব ইয়াত ঠিক আছে এইফালে চাওক আৰু ইয়াত আমি ধুনীয়াকৈ লাইট চাইট লগাবলৈ আছে আৰু নীলা ৰঙা কৰি দিম চব এতিয়া হ'ব লাহে ধীৰে আৰু আগফালে পষ্টাৰ লগা হ'ব আৰু কিবা ক'বলগীয়া আছে নেকি মেনেজাৰ চব ঠিক আছে আমাৰ আজি ধুনীয়া চেল হৈছে মানে এযোৰ হ'ল ধুনীয়া নাই হোৱা আজি প্ৰথম বহনী হৈছে দোকানখনৰ দোকানত আহি অনলাইনটো অঁ অনলাইনটো চবেই ল'ব পাৰিব 100 ৰুপিজ অনলাইন কৰিলে মানে পাই যাব হয় নাই মালিক সকলে মালিক বহি আছে আহিব আহিব এয়া আমাৰ প্ৰথম কাষ্টমাৰ দোকানৰ প্ৰথম কাষ্টমাৰ আমাৰ এইজন চাওক কিমান ধুনীয়া চেহেৰা ধুনীয়া জোতা লৈছে এই চাওক ৰেট্ৰ' ফুৰ চাওক আজি দোকানৰ মানে দোকানত আহি প্ৰথমবাৰ প্ৰথম কাষ্টমাৰ ই লৈছে এয়া নাম হৈছে কাজু চাওক ধুনীয়া লাগিছে জোতাযোৰ ভাল লাগিছে নাই ভাল লাগিছে ন এ চাওক আজি প্ৰথম কাষ্টমাৰ হয় আজি বুলি নহয় মানে এই দোকানখনত যে তয়ে ফাৰ্ষ্ট লৈছ মানে আহি পিনি অনলাইন লৈছে বাৰু বেলেগে খালি দোকানখনত তয়ে লৈছ এখন এতিয়া পেকিং কৰি দিব ইয়াতে ঠিক আছে তই চাই থাকা চৌকাই চাবলৈ চাওক কেনেকৈ এইটো কেনেকৈ দিয়াচোন
500 খন মজা লাগে দেই রজা বাইকত আহি গল দেই খাতরা খাতরা এ ফুটওয়ার সিস্টেম আছে জিটু বেয়া মানে বুলেট হয় এখন ফুটিব আৰু খাতৰা বুলেট দেখিছে আপোনালোকে সাউণ্ড শুনিছে কেনেকুৱা বেয়া বাজিছে নহয় তো গাইছ মানে কি হৈ গ'ল এইটো আপোনালোকে দেখিলে জোতা চোতা চাব গ'লো যে বহুত মজা মজা জোতা আছে বহুত সস্তাত দি আছে বহুত সস্তাত দিছে বহুতেই সস্তাত দি আছে মানে জোতা লাগে জোতাটো জোতা লাইভ দি আছিলোঁ মানে অলপ দিয়া মই কি ক'ম নেকি খেলনা অসম্ভৱ মানে যিমানে হওক মাৰিব কিন্তু মাইলে গোটে স্কুটি হিলি যায়গে দেই আপ পিছফালে আছে নেকি আগৰ দিনা দম নেকি আহিলে স্কুটিখন ক'লেনো কি হ'ব বেয়া আহিলে মানে মেচিন যায় 800 মান যায় মেচিন নাযায় সঁচাকে 800 মান যায় অকল বন্ধ হ'ল বল দিয়ে বন্ধ কৰি দিয়া ভিডিঅ'টো বাই বাই